আচলতে যে সন্মানীয় মুখ্যমন্ত্ৰী মহোদয়ে ভূমিকম্প দিনটোত আমাৰ কেইবাখনো বিদ্যালয়লৈ যাব আৰু যোৱাৰ ক্ষেত্ৰত কি কি বিদ্যালয় হয়তো তেখেতে মানে কেইবাখনো বিদ্যালয় আৰু কিবা এটা অনুষ্ঠান অংশগ্ৰহণ কৰি ইয়ালৈ আহিব সময় তেনেই তাকৰীয়া সেয়া হৈছে কি যে প্ৰায় এঘণ্টা সময় তেখেতে আমাৰ এ চি পাজা সমষ্টিৰ অন্তত দুখন তিনিখন যি বিদ্যালয় তেখেতে চাব চাই পেলাই গুণোৎসৱৰ যিটো দায়িত্ব গুণোৎসৱৰ যেনেকৈ মুখ্যমন্ত্ৰী মহোদয়ে বিদ্যালয়ত সোমাই ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী আৰু মানে আমাৰ শিক্ষানুষ্ঠানৰ মানে গুণ নিৰ্ণয় কৰিব একেধৰণে আমাকো আমিও অন্যান্য বিদ্যালয়ত গৈ পেলাই আমি গুণ নিৰ্ণয় আমি কৰিম তাৎপৰ্যপূৰ্ণভাৱে আমাৰ শিক্ষাৰ ক্ষেত্ৰত এটা নতুন যিটো নেকি পৰিৱৰ্তন আহি আছে এতিয়া আমাৰ এন ই পি আমাৰ ৰাষ্ট্ৰীয় শিক্ষা নীতিমতে আমাৰ গোটেই ষ্ট্ৰাকচাৰটো গোটেই শিক্ষা আন্তঃগাঁথনি আৰু শিক্ষাৰ যিটো পাঠ্যক্ৰম গোটেইবিলাক সলনি হ'ব আৰু তাৰ বাবেই আমাৰ ঐকান্তিকতাই আমি একেবাৰে অংগনবাদীৰ পৰা আৰম্ভ কৰি আমাৰ প্ৰাথমিক বিদ্যালয় তাৰপিছত আমি একেবাৰে আমাৰ যেনেকৈ হাইস্কুল আৰু দেখিছে যে আমাৰ দ্বাদশ শ্ৰেণীলৈকে এটা নতুন এটা স্তৰ আকৌ দ্বাদশ শ্ৰেণীৰ ওপৰত যিটো উচ্চতৰ স্তৰ সেইটো কলেজ মহাবিদ্যালয়ত হ'ব এইধৰণে শিক্ষা নীতিৰ মতে আমাৰ অসম চৰকাৰখনেও তৎপৰণাচী চেষ্টা কৰিছে শিক্ষাত আমি পৰিৱৰ্তন আনিবৰ কাৰণে আৰু সেইকাৰণে এইটো এটা আমাৰ প্ৰাথমিক প্ৰয়াস আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সেইধৰণে গুণোৎসৱৰ মাজেদি তেখেতৰ যিটো নৈতিক দায়িত্ব সেই দায়িত্বটো দেখুৱাই পেলাই আমাকো তেখেতে প্ৰেৰণা দিছে যে এইধৰণে আমি সকলোৱে আমাৰ এই দেৱ শিশুসকলৰ কাৰণে আমাৰ প্ৰতিষ্ঠান নাগৰিকসকলৰ কাৰণে আমি এটা স্পষ্ট নীতিৰে আমি আগবঢ়াই নিব লাগিব তেওঁলোকক আচলতে এই বিদ্যালয় দুখন বিদ্যালয় মই আগতে মই চাইছোঁ মই যেতিয়া লকডাউনৰ সময়তো মই সেই দুখন বিদ্যালয়ত আহি পেলাই মই পৰিৱেশ চাইছোঁ আৰু তেতিয়াই মই জানো যে বিদ্যালয়বিলাকৰ পৰিৱেশ মই জানো ইয়াৰ কেনেকুৱা এটা অৱস্থা আৰু বিদ্যালয়সমূহলৈ যি ধৰণে এতিয়া আমাৰ নতুন চৰকাৰখনে কেনেকুৱা ধৰণে কাম কৰিব তাৰো এটা দিশ নিৰ্ণয় কৰা হৈছে আৰু মই জানো যে অচিৰে আমাৰ বিদ্যালয়সমূহৰ সকলো কৰ্মকৰ্তাবিলাকে ভাল ভাল খবৰ পাব আৰু ময়ো মই যিহেতু শিক্ষাৰ লগত ব্ৰতী মানুহ গতিকে ময়ো আমাৰ বিদ্যালয়সমূহ ধুনীয়াকৈ গঢ়াৰ কাৰণে প্ৰণালীবদ্ধভাৱে গঢ়াৰ কাৰণে ময়ো মোৰ আন্তৰিকতা মই কাম কৰোঁ বিশেষভাৱে কোনখন বিদ্যালয় অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী মহোদয়ে মই জনাত এই ঘৰা বান্ধাতেই এই দুখন বিদ্যালয় তেখেতে ভ্ৰমণ কৰি পেলাই গুৰোৎসৱৰ দিনটোত তেখেতৰ যিটো নেকি এটা মন অকণমান মানে টিপি চাব যেনেকৈ এটা সমষ্টি যেটা যেনেকৈ এটা মানে স্বৰূপ এটা চাউল টিপিলে গম পায় ভাতটো হৈছেনে এনেকুৱা ধৰণে এটা কাম তেখেতে কৰিব এইকাৰণে যিটো নৈতিক দায়িত্ব তেওঁ ব্যস্ততাৰ মাজতো তেওঁ সেই দায়িত্বটো পালন কৰিব খুজিছে যি দুখন প্ৰবন্ধ বিদ্যালয় আছে এই দুখনতে এখনত অংশগ্ৰহণ কৰিব মইতো জনাত দুইখনেই কৰিব দুখনতে যিহেতু দুখন বিদ্যালয় উচ্চ শইকীয়া আছে আৰু এই দুইখনেই ঐতিহ্যমণ্ডিত বিশ্ব মানে বিদ্যালয় গতিকে এই দুখন বিদ্যালয়ক মানে একেলগে কথা পাতি তেওঁলোকে সেইমতে আগবঢ়াই নিয়াৰ এটা প্ৰয়াস কৰিব